নমস্কাৰ বন্ধুসকল, পুনৰ নতুন ভিডিঅ'লৈ পুনৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি জন্মোৎসৱ, শংকৰ জন্মোৎসৱ আজি প্ৰাৰম্ভ। তো সেইকাৰণে আজি আমাৰ নামঘৰৰ মানে আমাৰ গাঁৱৰ পৰিৱেশটো আপোনালোকক ভাবিটো দেখুৱাওঁ সুন্দৰভাৱে। তো শোভাযাত্ৰা অকণমান দেৰি হ'ল ওলোৱা, এতিয়া শোভাযাত্ৰা গৈ বহুত আগপালাগে, ওলাই আহিছোঁ আৰু দেখুৱামগৈ, তাৰ পাই লওঁগৈ, তাৰপৰা দেখুৱাই আছোঁ, চাই থাকক। আৰু লগতে ভিডিঅ'টো আমি এতিয়াৰ পৰা আৰম্ভ কৰোঁ। আচলতে এইটো পৰিৱেশ বহুত কম পোৱা হয়, আৰু এটা দিনেই পোৱা যায়, সেইকাৰণে এইটো দিন একদম পূৰা ধুনীয়াকৈ পালন কৰিব লাগে আৰু বাকী জন্মোৎসৱ। সেইকাৰণে আহি পাই গ'লোঁ, হেৰাই চক গৈ আছে, মই একেবাৰে পিছত আছোঁ, আৰু পিছৰ পৰাই গৈ আছোঁ, আগবাঢ়িমকেইটা গৈ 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 আৰু তেনেকৈ আহি আছোঁ আমিও। চাই থাকক দেখুৱাম, হয় নাই বাৰু। আজি দিনটোত গাঁৱত একদম পূৰা উখল মাখল পৰিৱেশ হৈ থাকে, গাঁৱৰ মানুহখিনিয়ে গম পায়, আৰু এইখিনি ইমান গম নাপাব। আৰু লগতে মই আপোনালোকক আগৰ ব্লগটোত এটা প্ৰশ্ন সুধিছিলোঁ যে এখন গাঁৱত বহুত নামঘৰ থকাটো ভালৰ লক্ষণ বেয়া লক্ষণ, মোৰ ফালৰ পৰা বেয়া লক্ষণ, কাৰণ কেলে ভিডিঅ'টো মই শেষত গৈ আছোঁ। চাই এয়া আহি ওচৰ পাইছোঁ আৰু, আগত গৈ আছে, তো লাহে লাহে আৰু ওচৰ পামগৈ। আলি চিৰিয়াইছোঁ আৰু, চাওক কিমান ৰাইজ আছে, চাওক ইয়াত ওচৰৰ পৰা মোক আলি কৰিব। কেনেকুৱা লাগিছে, ভাল লাগিছে, একদম মুখৰ আগলৈ যাবলৈ এতিয়ালৈকে পঢ়াই নাযামহে, মানে ৰাইজ ইমানেই ৰাইজ চব এইফালে ফাটি ফালি যোৱালৈ বহুত টাইম লাগিব, যাম গৈ পেলাই ফোনটোৰ পৰা দেখোঁ। এইজনৰ আজি দহ টকা বেছিকৈ লাগিছে নহয়, বেছি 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 বহুত বেছি গৰম, বহুত বেছি গৰম, কেনেকুৱা লাগিছে, ভাল লাগিছে। কালিলৈকে বতৰটো বেয়া আছিলে, কেমিকে আছিলে মানুহবোৰ, কিন্তু আজি ভাল হ'ল। আৰু আজিৰ পৰা পাঁচদিনীয়া কাৰ্যসূচী আৰম্ভ হৈছে, আমাৰ ভাওনা আছে চাৰিখন, আমাৰ আজি প্ৰথম আছে কি আছে, আজি কুমাৰ আছে, কাইলৈ আছে ৰামপৰাজয়, পৰহিলৈ আছে গজানপুৰ মুক্তিলাভ, আৰু তাৰ পিছদিনাখন আছে ভাগৱত দৰ্শন, য'ত মই অভিনয় কৰিছোঁ, যাব লাগিব, চব দেখুৱাম, চব দেখুৱাম, সকলোকে নিমন্ত্ৰণ জনালোঁ, জয় গুৰু শংকৰ। আৰু বাকী আপোনাক কওক কেনেকুৱা লাগিছে, ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে, বিশেষকৈ এটা কাৰণে ভাল লাগিছে, আমাৰ এদিন বৰনামঘৰ আজি 525 বছৰ গৰকা শতবৰ্ষ অনুষ্ঠানত সংগতি ৰাখি আমাৰ এই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 71তম সংখ্যক তথা 575তম গুৰুজনাৰ জন্ম জয়ন্তীভাগ আমি সদল বলে ৰাইজে আহি একত্ৰিত হৈ আজি শোভাযাত্ৰা অংশগ্ৰহণ কৰিছোঁ, ভাল লাগিছে, আনন্দ লাগিছে, আৰু এনেকৈ গুৰুজনাৰ জয় হওক, আমি সকলোৱে গুৰুজনাক স্মৰণ কৰি আমাৰ মানৱ দেহ সাৰ্থক হ'ব বুলি আমি আশা কৰিছোঁ, জয় গুৰু শংকৰ, শংকৰ। বাকী দেখুৱাম, এতিয়া লাষ্টত না, মাজত আছোঁ, একেবাৰে আগলৈ যাব লাগিব, আগলৈ গৈ ভালকৈ দেখুৱাম, চাই থাকক। পানী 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 পানী
সুন্দর ভকতি মুকুতি দেখাইলা কবার বালক শঙ্কর মুনরে সাগর ভকতি মুকুতি দেখাইলা কবার করতল কমল কমল দল ইমান গরম, ইমান গরমের মাজতে ইমান কিনে আইসো লাই আইছে তে বহুত ভাল লাগিছে। আপনারা সম্পূর্ণ শোভাযাত্রা দেখালো আগর পর একদম লাস্ট লাগে, মানুষ দেখলে কেন লাগছে কব এটা। ঠিক আছে, এ হচ্ছে নাওবসিয়া গাঁও, এখানে হচ্ছে নাওবসিয়া গাঁও। আজি প্রত্যেক গাঁতে এনেকা একটা পরিবেশ, কিন্তু এখন মো গাঁও আপন গাঁও, আপন গাঁও ভিডিওটা আগবাল। কিন্তু আরো কেউ কি আছে তাও দেখাই আসো। ধন্যবাদ শরবত। বালক শঙ্কর গুণরে সাগর ভকতি মুকুতি দেখাইলা সবার ভকতি মুকুতি দেখাইলা খবর আৰু অবশেষত এইখনতে মই শোভাযাত্ৰাটো এৰিলোঁ। এইফালে গৈছেগৈ চিধা, এইফালেদি গৈ এনেকৈ ঘূৰি আহিব। আৰু মই এতিয়া যাম ঘৰৰ ফালে, কাৰণ আৰু যাব নোৱাৰি, গৰম উঠি আৰু বেলেগ কামো আছে। তুমি ইমানতে এৰিলোঁ, আধাটো আহিলোঁ আৰু। আৰু বাকী এইকেইজন চক, এই ক'ত যাই ৱাল দিবি, ক'ত যাওঁ, ক'ত যাওঁ, যা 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 যা। অঁ ঠিক আছে, সেইটো ইমানেই আছিলে, কেনেকুৱা লাগিলে ক'ব। আৰু আজি সমাপ্ত কৰিছোঁ, বাকী ৰাতিলৈ ভাওনা আহি আছে, ভাওনা ব্লগ দুখন চাই আহিব।